আহক আজি মাছৰ ৰেচিপি এটা বনাব লৈছোঁ। সৰু মাছ, বৰলীয়া মাছ অলপ বজাৰৰ পৰা আনিলোঁ। আনি ধুনীয়াকৈ বাছি ধুই লৈ তাতে মই নিমখ দিলোঁ, তাৰপিছত হালধি আন্দাজ অনুসাৰে আৰু দি পেলাই মই মাছখিনি সুন্দৰকৈ সানি ল'ম। সানি লোৱাৰ পিছত মই চাওক মাছখিনি, এইখিনি মাছ মানে খাই খুব টেষ্ট লাগে। এতিয়া পটাত মই আদা, নহৰু আৰু শুকান জলকীয়া ল'লোঁ। লৈ পেলাই মই এতিয়া পটাত এইখিনি বটিব লাগিব। বটি খুব ভাল লাগে আজিকালি। পটাত বটিলে আপোনাৰ টেষ্টটো খুব সুন্দৰ হয়। এই বটাখিনি মই মাছৰ ওপৰত দি দিলোঁ। তাৰপিছত এতিয়া মই কি কৰিম, মাছত মই আপোনাৰ সৰিয়হৰ তেল অলপ দি দিলোঁ। সৰিয়হৰ তেল সৰহকৈ অকণমান মানে এতিয়া মাছত সোমাই যোৱাকৈ দি পেলাই সেইখিনি সানি ল'লোঁ। সানি খুব ভালদৰে মই তাক মোহাৰি লৈছোঁ আৰু সানি। এতিয়া মই আকৌ পটাত অলপ জিৰা ল'লোঁ। জিৰা লৈ পানী দি পেলাই মই অলপ পানী দি জিৰাখিনিও মই মিহিকৈ বটি ল'ম। খুব সুন্দৰ মিহি হয় পটাখনত। মোৰ পটাখন ইমান ভাল নহয় যদিও মানে গুড়া হৈছে আৰু ভাল লাগিছে। খুব সুন্দৰ স্মেল এটা ওলাইছে। জিৰাখিনিও দি পেলাই মই ভালদৰে সানিলোঁ। সানি এতিয়া মই নেমুৰ এটুকুৰ মই সৰু এটুকুৰ ৰস অলপ দি পেলাই সেই ৰসখিনি যাতে মাছত সোমাই যায় তেনেকৈ মই ভালদৰে সানি ল'ব লাগিব। এতিয়া মই মাছখিনি মোৰ বাৰীতে কলপাত আছে। কলপাত আনি মই কলপাতখন ধুই চাফা কৰি ল'লোঁ। লৈ অলপ জুইত গেছতে সেকি লৈ এনেকৈ পিচ পিচ কৰি সজাই ল'লোঁ। আৰু মাছখিনি মছলা গোটেইখিনি মাছখিনি তাতে মই দি দিলোঁ। দি পেলাই মাছৰ ওপৰ চাৰিওফালে মই আলু দীঘল দীঘলকৈ কাটি মই এনেকৈ সজাই পেলাই, যেনেকৈ আমি আলু ফ্ৰাই খাওঁ তেনেকৈ মই কাটি লৈ পেলাই মাছৰ চাৰিওফালে সজাই দিলোঁ। সজাই এতিয়া মই তাৰ ওপৰত কেঁচা পিঁয়াজ মিহি মিহিকৈ কাটি তাৰ ওপৰত দি দিলোঁ। এতিয়া আচল কথা হ'ল যে মই পাতখন ক'ত দিম। এতিয়া মই কি কৰিম, গেছৰ ওপৰত এখন টাৱা দিলোঁ, লোহাৰ টাৱা। ডাঠ হয় মোৰ টাৱাখন। সেই টাৱাখনৰ ওপৰতে মই মাছখিনি লাহেকৈ পাতখন দাঙি আনি বহাই দিলোঁ। বহাই দি পেলাই মই এতিয়া সিজিব দিম। জুইটো অলপ মিডিয়ামত দিম আৰু দেখিম যে তাৰপৰা পানী ওলাব। আৰু অলপ সময় মই ঢাকি দিলোঁ। ঢাকি দি 10 মিনিটমানৰ পিছত দেখিছোঁ সুন্দৰকৈ পানী ওলাইছে আৰু খুব ভাল গোন্ধ এটা ওলাইছে। তাৰপিছত আৰু অলপ সময় 5 মিনিটমান অপেক্ষা কৰি মই এতিয়া উদঙাই চালোঁ যে এতিয়া মই চামুচ এখনেৰে আলুকেইটা মই ওপৰ তল কৰি দিছোঁ যাতে আলুটো ভালকৈ সিজি যায় আৰু ওপৰটো তললৈ কৰি পেলাই তেনেকৈ মই আপোনাৰ দি আছোঁ। তাৰপিছত অলপ পিছত মই আকৌ অলপ অপেক্ষা কৰি ঢাকি দিলোঁ। ঢাকি দিয়াৰ পিছতে 5 মিনিটমানৰ পিছতে মই চাইছোঁ যে মোৰ বস্তুটো হৈ গ'ল। এয়া চাওক, চামুচেৰে মই চালোঁ, চোৱাৰ পিছত মোৰ হৈ গ'ল। মই লাহেকৈ উলিয়াই বাতিত উলিয়াই চালোঁ যে সুন্দৰভাৱে সিজি গৈছে। আৰু মই ইয়াক ভাতৰ লগত খাম। আৰু এই ভাতৰ লগত মই ৰেডি কৰি ল'লোঁ। মোৰ ৰাইচটো ব্ৰাউন ৰাইচ কাৰণে আপোনালোকে ব্ৰাউন দেখিছে। আৰু এনেকৈ আপোনালোকে বনাই খাই চাবচোন।